ধুৰিমা আগবঢ়াইছে ছান ফ্ৰেছ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰইন নিউট গ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবত্তী মাধুৰিবা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে থাকিব নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলৰ ডিপাৰ্টমেণ্ট অফ ডিজিজ কণ্ট্ৰল এণ্ড প্ৰিভেনশ্যনৰ ইনচাৰ্জ ডক্টৰ গীতাৰ্থ ৰয় মেধি মেডিকেল টুৰিজিমৰ বিষয়ে যদি আপুনি কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাম প্ৰথমতে জানিবলৈ মেডিকেল টুৰিজিম টুৰিজিম এটা বেলেগ বিষয় আৰু মেডিকেল টুৰিজিম এটা বেলেগ বিষয় প্ৰথমতে জানিবলৈ মেডিকেল টুৰিজিম মানে কি বিচোঁ মেডিকেল টুৰিজিম এটা মেডিকেলৰ এটা চাবজেক্ট হয় যিটোৰ বিষয়বোধই মানুহে শুনিছে বহুতো শুনিছে কিন্তু ভালকৈ নাজানে এইটো মানে যে বিদেশী যিবোৰ ৰোগী আমাৰ ইয়ালৈ আহে মানে টুৰিজিম ইণ্ডাষ্ট্ৰীৰ লগত আৰু হেল্থ কেয়াৰ কম্বিনেশ্যন অফ হেল্থ কেয়াৰ এণ্ড টুৰিজিম ইণ্ডাষ্ট্ৰি য'ত মানে আমি বাহিৰা ৰোগীবোৰ আমাৰ মানে দেশৰ বাহিৰৰ ৰোগীবোৰক ইয়াতে মানে ভাল চিকিৎসা দিওঁ আমাৰ দেখা গৈছে যে মানে ইণ্ডিয়াত আমাৰ ভাৰতবৰ্ষত বছৰে এক লাখতকৈ বেছি বিদেশী ৰোগী আহে যিবোৰ ডাঙৰ ডাঙৰ হস্পিটেল আছে ধৰক দেলহিত বা হায়দৰাবাদত বা মুম্বাইত চ' তাতে কি হয় তেওঁলোকে মানে এটা ভাল কোৱালিটি ট্ৰিটমেণ্ট পায় চ' সেইটো বাবে তেওঁলোক আমাৰ দেশলৈ আহে তাৰে দুটা কাৰণ দেখা গৈছে এটাটো দেখা গৈছে যোনবোৰ ডেভেলপ কাণ্ট্ৰি যেনেকৈ ইংলেণ্ড ইউ এছ তাতে মানুহবোৰৰ যিটো কষ্ট অফ মানে হেল্থ কেয়াৰটো বহুত বেছি সাধাৰণতে তাৰে মানুহবোৰৰ ইঞ্চুৰেঞ্চ থাকে কিন্তু ইঞ্চুৰেঞ্চত কামবোৰ কি হয় কেতিয়াবা লাহে লাহে হয় আৰু বেমাৰ ৰৈ নাথাকে সেইটো কাৰণে মানুহবোৰে তাতে যদি নিজে যদি চিকিৎসা ল'বলৈ যায় ট্ৰিটমেণ্ট কৰাবলৈ যায় তেতিয়া বেছি বহুতো পইচা লাগে তেওঁৰ লগতে তেওঁলোকে কি কৰে যে যোনবোৰ কাণট্ৰিত সেই ছেম কোৱালিটি ট্ৰিটমেণ্ট কম খৰচত পাব পাৰি ত' সেইবোৰ কাণ্ট্ৰি প্ৰিফাৰ কৰে চ' ৰিচেণ্টলি মই দেলহিত দেখিছোঁ যে কিছুমান হস্পিটেল আছে তাতে যেনেকৈ ইউ এ ইউ ইউনাইটেড এৰৱ এমিৰেটছ চ' তাৰে পেচেণ্ট বহুত কেলে কাৰণ তাতে যদি মানুহে ট্ৰিটমেণ্ট কৰে বহুতো খৰচ লাগে তেওঁলোকক চ' তাতকৈ তিনিগুণ কমত তেওঁলোকে সেই ট্ৰিটমেণ্ট ইণ্ডিয়াত পায় আৰু দেখা গৈছে যে ইণ্ডিয়াত মানে যোনটো কোৱালিটি অফ ট্ৰিটমেণ্ট সেইটো বহুত উচ্চ মানে বহুত মানে হাই লেভেলৰ হয় চ' আৰু এতিয়া আমাৰ ক'বলৈ গ'লে অসমতো সেই লেভেলৰ ট্ৰিটমেণ্টটো আহি আছে চ' সেইটো কাৰণে আগলৈ মানে আমি ভাবিছোঁ যে হয়তো অসমো এটা সময়ত মানে বহুত সোনকালে মেইলি মানে ইট উইল বিকাম ওৱান অফ দি ফেভৰেট হাব ফৰ মেডিকেল টুৰিজিম আৰু যিবোৰ বেলেগ দেশ আছে আমাৰ চাউথ এছিয়ান কাণ্ট্ৰিজবোৰ যে আছে যেনেকৈ ভূটান নেপাল বাংলাদেশ বা কিছুমান এফ্ৰিকান দেশো আছে বা চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰি চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰিজ আছে উজবেকিস্তান কিৰ্গিস্তান আৰু ইফালে আপোনাৰ হেৰি এই আফ্ৰিকান দেশবোৰকো দেখা গৈছে যে তেওঁলোকৰ মেডিকেল ফেচিলিটিজবোৰ বহুত তল পৰা মানে মানে তেওঁলোকৰ তাত এতিয়াও মানে গোটেই মেডিকেল ফেচিলিটিজবোৰ গৈ পোৱা নাই তো তেওঁলোকে কি কৰে যোনবোৰ মানুহে এফৰ্ড কৰিব পাৰে সেইবোৰ মানুহে ইণ্ডিয়াক প্ৰিফাৰ কৰে ট্ৰিটমেণ্ট কৰিবৰ কাৰণে কাৰণ বেলেগ দেশতকৈ ইণ্ডিয়াত কষ্ট অফ ট্ৰিটমেণ্ট আৰু ইণ্ডিয়াত আপোনাৰ হেৰি কষ্ট অফ ট্ৰিটমেণ্ট আৰু কোৱালিটি অফ ট্ৰিটমেণ্ট কোৱালিটি অফ ট্ৰিটমেণ্টটোও ভাল আৰু কছ কষ্ট অফ ট্ৰিটমেণ্টটোও ল' সেইটো কাৰণে নিশ্চয় মানে ইণ্ডিয়াটো প্ৰিফাৰ কৰে আৰু নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলত কামবিলাক কৰি আছে নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলত এতিয়াও মানে অলৰেডি এজন ইউক্ৰেইনৰ পৰা এজন ডেলিগেট আহি গৈছে আৰু ভেৰি চুন এজন হেৰি আপোনাৰ মৰিচিয়াছৰ পৰা আহিব এজন গভমেণ্টৰ ফালৰ পৰা ডেলিগেট এতিয়া নট অনলি নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেল মই মানে কৈছোঁ যে গোটেই আমাৰ নৰ্থ ইষ্টৰ কথাটোৱে কৈছোঁ যিমান মানে ডেলিগেটছ আহি গৈছে বাহিৰৰ এতিয়া নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলতো বছৰি বাহিৰা ডেলিগেত আহে নেডাৰলেণ্ডৰ পৰা আহিছিলে তাৰপিছত আপোনাৰ বেলজিয়ামৰ পৰা আহিছিলে ডক্টৰ ভিনচেণ্ট নেদে নেডাৰলেণ্ডৰ পৰা আহিছিলে ডক্টৰ ব্ৰেখেল ছ' তেওঁলোকে এটা কথা কৈছিলে যে নৰ্থ ইষ্টৰ ৱেডাৰটো বোলে কৈছিলে যে বহুতো ভাল মানে বাকী ইণ্ডিয়াত তেওঁলোকে যেনেকৈ নৰ্থ ইণ্ডিয়াৰ লগত কম্পেয়াৰ কৰি পেলাই কৈছিলে যে নৰ্থ ইষ্টৰ ৱেডাৰটো কুল এণ্ড প্লিজেণ্ট মানে যিটো মানে ইউৰোপৰ ৱেডাৰ তেনেকুৱা লাগে চ' সেইটো কাৰণে তেওঁলোকে প্ৰিফাৰ কৰিছে যে যি যিবোৰ বাহিৰা ৰোগী আমাৰ ইয়ালৈ আহে যিবোৰ বাহিৰা পেচেণ্ট আমাৰ ইয়ালৈ আহে তেওঁলোকে যদি নৰ্থ ইষ্টত আহে তেওঁলোকে মানে বেছি সোনকালে ভাল পাব মানে কৈছিলে দি ৱেডাৰ উইল এড এক্সট্ৰা কমফৰ্ট টু দি পেচেণ্টচ সেইটো কাৰণে আৰু এটা কথা আমি এইটোও জানো যে ব্ৰিটিছৰ সময়ত শ্বিলং ৱাজ ওৱান অৱ দি মেজ এ মেডিকেল হাব আৰু এটা কাৰণ হৈছিল যে ৱেডাৰটো যে শ্বিলঙৰ ৱেডাৰটো আৰু ইউৰোপৰ ৱেডাৰটো বহুতো মিলে তো সেইটো কাৰণে মানে নৰ্থ ইষ্টত তেওঁলোকে প্ৰিফাৰ কৰে নিশ্চয় আৰু সাধাৰণতে কোৱা শুনা যায় যে বিভিন্ন ধৰণৰ ৰোগৰ কাৰণে আমাৰ নৰ্থ ইষ্টৰ যিটো টেকনিকেলি চাউণ্ড নহয় বুলি কয় আৰু সেই ক্ষেত্ৰত বহুতো পেচেণ্ট বাহিৰলৈ গৈ গৈ ট্ৰিটমেণ্টবিলাক লয় গতিকে এজ এ আপুনি মেডিকেল যিটো আপোনাৰ টুৰিজমৰ আপুনি ৰিপ্ৰেজেণ্ট কৰে গতিকে সেই ক্ষেত্ৰত আপুনি কি ক'বলৈ বিচাৰিব নৰ্থ ইষ্টৰ প্ৰগ্ৰেছৰ ক্ষেত্ৰত চাওক এই আমাৰ যে যোনবোৰ পেচেণ্ট বাহিৰলৈ যায় নৰ্থ ইষ্টৰ বাহিৰলৈ যায় ট্ৰিটমেণ্ট কৰাবলৈ এইটো এটা মানে মেডিকেল টুৰিজিমৰ এটা এক্সাম্পল যে তেওঁলোকে সেইটো এডভাৰটাইজ কৰিছে যে আমাৰ মানে ইফালৰ পেচেণ্টবোৰক তেওঁলোকে এট্ৰেক্ট কৰিব পাৰিছে এইটো নকওঁ যে তেওঁলোকৰ মানে যে সেইটো এটা ভুল ধাৰণা যে নৰ্থ ইষ্টত একো নাই এতিয়া পেটস্কেনৰ কথাই কৈছোঁ যে নৰ্থ ইষ্টৰ পৰা কমেও ফিফটি টু হাণ্ড্ৰেড পেচেণ্ট এভৰি মান্থ বাহিৰলৈ যায় পেটস্কেন কৰাবলৈ কিন্তু আজিকালিতো পেটস্কেন আছেই আমাৰ নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলতে আছে জি এম চিত আছে ত' সেই বস্তুটো মানে যে কি পেচেণ্টবোৰে সেইবোৰ বস্তু জানিব লাগিব কিন্তু এটা ভুল ধাৰণা হৈ গৈছে মানে জেনেৰেশ্যন টু জেনেৰেশ্যন চলি আহিছে যে নৰ্থ ইষ্টত একোৱেই নাই যে মানে হেল্থ কেয়াৰ ছিষ্টেমটো বাহিৰত ভাল কিন্তু মই এটা কথা দেখিছোঁ যে নৰ্থ বাহিৰত যেতিয়া পেচেণ্টবোৰ যায় তেওঁলোকে বহুতো পইচা খৰচ কৰি আহে কিন্তু ৰিজাল্টটো আল্টিমেটলি একেই থাকে যিটো ৰিজাল্ট নৰ্থ ইষ্টত থাকি পালে হয় সেইটো ৰিজাল্টে তাতেই পায় চ' এইটো মানে এটা মানে জেনেৰেশ্যন জেনেৰেশ্যন চলি আহি আছে কিন্তু মানুহে এইটো জানিব লাগিব যে যি যি ব্যৱস্থা বাহিৰৰ হস্পিটেলবোৰত আছে সেইবোৰ আজিকালি আমাৰ নৰ্থ ইষ্টতো আছে সেইবোৰ আমাৰ নৰ্থ ইষ্টতো আছে এতিয়া আমাৰ অসমৰ পেচেণ্টে বেছি প্ৰিফাৰ কৰে চেন্নাই কোনোবাই প্ৰিফাৰ কৰে মুম্বাই কিন্তু নৰ্থ ইষ্টৰ বাকী ষ্টেটবোৰ যেনেকৈ মেঘালয় মিজোৰাম অৰুণাচল তেওঁলোকে অসম প্ৰিফাৰ কৰে কাৰণ তেওঁলোকে ভাবে যে তেওঁলোকৰ ষ্টেটতকৈ অসমত মানে ফেচিলিটিজবোৰ ভাল অসমৰ মানে হেল্থেয়াৰ ছিষ্টেমটো ডেভলপ আৰু এইটো সঁচা কথা যে অসমৰ গভমেণ্টৰে হওক বা প্ৰাইভেটৰে হওক হেল্থ কেয়াৰ ছিষ্টেমটো বাকী ষ্টেটতকৈ বহুখিনি ডেভলপ বহুখিনি ডেভলপ আৰু আপোনাৰ যিটো আপুনি কথাটো ক'লে যে মানে বাহিৰলৈ যায় চব পেচেণ্টৰে মানে এটা ৰাইট থাকে ট্ৰিটমেণ্ট একচেপ্ট কৰা ৰিফিউজ কৰা চ' সেয়াই যিবোৰ পেচেণ্ট যদি এতিয়া বাহিৰলৈ যাব বিচাৰিছে তেওঁলোকক আমি ৰখাব নোৱাৰোঁ কিন্তু যিবোৰ আমাৰ ইয়ালৈ আহে যিবোৰ আমাৰ ইয়ালৈ আহে ধৰক আজি মণিপুৰত ম্যানমাৰৰো পেচেণ্ট আহে আজি আমাৰ অসমত বাংলাদেশৰো পেচেণ্ট আহে ভূটানৰ পেচেণ্ট আহে নেপালৰ পেচেণ্ট আহে ত' সেইবোৰ আমি কুৱালিটি ট্ৰিটমেণ্ট তেওঁলোকক আমি অফাৰ কৰিব পাৰোঁ আৰু মেডিকেল টুৰিজিম ছেক্টৰে কেনেকুৱা কেনেকুৱা ধৰণৰ পদক্ষেপবিলাক হাতত লৈছে মেডিকেলি বা এডভাৰটাইজমেণ্ট বা তেনেকুৱা ধৰণৰ মানে কেনেকুৱা কেনেকুৱা ধৰণৰ পদক্ষেপবিলাক লৈছে যে পেচেণ্টক এট্ৰেক্ট কৰিবৰ কাৰণে বা মেডিকেল টুৰিজিমক আৰু ডেভলপ কৰিবৰ কাৰণে চাওক আজিৰ যুগটোতো হ'ল ইণ্টাৰনেটৰ যুগ ত' কি হয় আমি থ্ৰু ইণ্টাৰনেট উই আৰ কানেক্টেড টু ইটচ আদাৰ চ' এতিয়া বস্তু হয় কিছুমান যে বাহিৰা ডক্তৰবোৰৰ লগত বাহিৰা হস্পিটেলৰ ডক্টৰবোৰৰ লগত আমি থ্ৰে ইণ্টাৰনেট স্কাইপৰ থ্ৰোৱে দিয়ে হওক বা হোৱাটচআপৰ থ্ৰুৱে দিয়ে হওক আমি ৰিপৰ্টছবোৰ এক্সেঞ্জ কৰিব পাৰোঁ আমি তেওঁলোকৰ লগত ফেচ টু ফেচ কথা পাতিব পাৰোঁ পেচেণ্টবোৰেও অনলাইন মানে কনচাল্ট কৰিব পাৰে চ' তেনেকুৱা কিছুমান আমি প্ৰজেক্ট হাতত লৈছোঁ ছ' যাতে আমি মানে কেচবোৰ ডিছকাছ কৰিব পাৰোঁ আৰু তেওঁলোকক ধৰক পেচেণ্টজন যদি নাহেও আমি তেওঁলোকৰ লগত এটা টাই আপ কৰি পেলাই যাতে আমি বস্তুটোৰ প্ৰচেছটো আগবঢ়াই দিব পাৰোঁ আমি এই বিষয়ে আৰু কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলৰ ডিপাৰ্টমেণ্ট অফ ডিজিজ কণ্ট্ৰল এণ্ড প্ৰিভেনশ্যন বিভাগৰ ইনচাৰ্জ ডক্টৰ গীতাৰ্থ ৰয় মেটিৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ ডক্টৰ আপুনি পেটস্কেনৰ কথা কিছু সময় আগতে উল্লেখ কৰিছে পেটস্কেন এটা নতুন টেকন'লজি নৰ্থ ইষ্টৰ কাৰণে অসমৰ কাৰণে ইন্ট্ৰডিউচ কৰা হৈছে আৰু তাৰ লগতে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ ৰিচেণ্ট প্ৰগ্ৰেছ হৈছে সেই ক্ষেত্ৰত জনাব নেকি মই ইতিমধ্যে ক'লোৱেই যে আমাৰ মানে পেটস্কেন বস্তুটো অসমলৈ এটা নতুন বস্তু আহিছে যিটো মানে আমাৰ গুৱাহাটী মেডিকেল কলেজত বা আমাৰ নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলত আৰু মই এইটোও ক'লো যে আগতে বহুতো পেচেণ্ট ইয়াৰ পৰা নৰ্থ ইষ্টৰ পৰা যে মানে ধৰক পঞ্চাছৰ পৰা এশৰ ভিতৰত পেচেণ্ট এভৰি মান্থ বাহিৰলৈ গৈছিলে পেটস্কেন কৰিবলৈ চ' পেটস্কেন এতিয়া যদি মই কওঁ আমাৰ কেঞ্চাৰৰ ফালৰ পৰা যদি কওঁ এইটো এটা বহুত দৰকাৰী বস্তু আছিলে যিটো মানে নৰ্থ ইষ্টত নাছিলে সেইটো কাৰণে মানুহবোৰ বাহিৰত যাব লগা হৈছিলে পেট স্কেনত আমি সাধাৰণতে কি কৰোঁ যে আমাৰ গোটেই বডিটো স্কেন কৰোঁ আগতে কৰিছিলোঁ যে চিটি স্কেন চিটি স্কেনত কি হয় আমি এটা পাৰ্টিকুলাৰ এটা পাৰ্টৰ মানে চিটি স্কেন কৰোঁ আৰু কেঞ্চাৰ বেমাৰটো এনেকুৱা হয় যে বেমাৰটো এটা জেগাত নাথাকে গোটেই গোটেই শৰীৰত বিয়পি থাকে তো সেইটো কাৰণে আমি মানে ধৰক চিটি স্কেন কৰাৰ সময়ত আমি গম নাপাইছিলোঁ যে বেমাৰটো কিমানলৈ বিয়পি গৈছে যেতিয়া পেট স্কেন অহাৰ পৰা আমি গম পাওঁ যে বেমাৰটো কিমানখিনি বিয়পি গৈছে আৰু সেই হিচাপত আমি সেইমতে আমি চিকিৎসা দিব পাৰোঁ আমাৰ ৰোগীবোৰক পেচেণ্টবোৰক এতিয়া পেট স্কেনৰ সময়ত আমি এটা ইঞ্জেকশ্যন দিওঁ পেচেণ্টবোৰক যিটো মানে এটা ৰেডিঅ' এক্টিভ গ্লুক'জ হয় আৰু আমাৰ বডীৰ ভিতৰত যিবোৰ কেঞ্চাৰ চেলছ থাকে সেইবোৰ মানে গ্লুক'জ সাঙৰি হয় ত' যেতিয়া আমি ইনজেকশ্যনটো দিওঁ প্ৰিপেৰেশ্যনত তিনি ঘণ্টা লাগে পেচেণ্টটো বহি থাকিব লাগে তিনি ঘণ্টা আৰু যিবোৰ কেঞ্চাৰ চেল থাকে আমাৰ আমাৰ বডীৰ ভিতৰত সেই কেঞ্চাৰ চেল বোলে এই গ্লুক'জটো শুহি লয় চ' যেতিয়া আমি স্কেন কৰোঁ এটা চিটি স্কেন মেচিনৰ দৰে যে কিবা একদম বহুত ডাঙৰ কিবা এটা বেলেগ মেচিন তেনেকুৱাও নহয় সামান্য চিটি স্কেন মেচিনৰ দৰে তাতে আমি স্কেন কৰোঁ আৰু স্কেন কৰাৰ পিছত আমি গম পাওঁ যে ক'ত ক'ত আমাৰ বডীৰ আমাৰ শৰীৰত ক'ত ক'ত এই কেঞ্চাৰ চেলবোৰ আছে সেইবোৰ মানে মাৰ্ক হৈ যায় সেইটো কাৰণে আগতে আমি আধা গম পাইছিলোঁ যে মানে অঁ এইটো মানে চিটি স্কেন কৰাৰ পিছত যে এইখিনি কেঞ্চাৰ আছে আমি সেইখিনি চিকিৎসা কৰোঁ কিন্তু শৰীৰত ক'ৰবাত নহয় ক'ৰবাত ৰৈ যায় সেইটো চিকিৎসাটো মানে ছাকচেছফুল নহয় পেচেণ্টক মানে এটা চেটিছফেক্টৰী ট্ৰিটমেণ্ট দিব নোৱাৰোঁ এতিয়া বহুত ক্ষেত্ৰত এনেকুৱা হৈ যায় যে বেমাৰটো বহুত এডভান্স হৈ থাকে আমি ট্ৰিটমেণ্ট দিব নোৱাৰোঁ কিন্তু আমি পেচেণ্টৰ মানে অথা পইচা মানে খৰচ কৰাব নালাগে মানে আগতেই গম পাই যাওঁ মানে প্ৰগনচিছটো ভাল হওক বা বেয়া হওক সেইটো ইম্পৰ্টেণ্ট নহয় কিন্তু আমি মানে পেচেণ্টক মানে ধৰক যদি বেয়া প্ৰগনচিছ হয় যাতে পেচেণ্টে অযথা পইচা খৰচ নকৰে সেইটোৰ পৰা আমি পেচেণ্টক মানে বচাই ৰাখিম ৰাখিব পাৰিম আৰু পেট স্কেনৰ লগতে আৰু কি কি ধৰণৰ নতুন টেকন'লজি আহিছে এনেতো অহাতটো বহুত আহিছে আমাৰ ইয়াতে ধৰক আজিকালি গুৱাহাটীত আপোনাৰ কেথলেব আছে কিছুমানত যেনেকৈ জি এন আৰ চি হ'ল বা নাৰায়ণ হৃদালয়ে হওক আগতে বহু অপাৰেচন মানুহে কৰিব মানে যেনেকৈ বাইপাছ চাৰ্জাৰী হওক ডি ট্ৰাঞ্চপ্লানটেশ্যন হওক এইবোৰ মানুহে বাহিৰত কৰি মানে গৈছিলে কৰাবলৈ আজিকালি নাৰায়ণ হৃদ্যালয় আছে জি এন আৰ চি আছে এতিয়াতো এপ'ল' হস্পিটেলো আহিছে চ' এইবোৰ গোটেইবোৰ বস্তু আছেই নৰ্থ ইষ্টত আমাৰ যিটো কাৰণে মানুহ বাহিৰলৈ যাব নালাগে আৰু এইটো দেখা গৈছে যে আমাৰ ইয়াৰে মানে যিবোৰ চিকিৎসক আছে নাৰ্ছ আছে আজিকালি বেছিভাগ বাহিৰলৈ গৈ ট্ৰেইনিং লৈয়ে আহে আৰু বহুতো বাহিৰা চিকিৎসক বাহিৰা ডক্তৰ আমাৰ নৰ্থ ইষ্টলৈ আহি থাকে ৰেগুলাৰ ভিজিটত চ' সেইবোৰৰ কাৰণে মানে মানুহবোৰ বাহিৰলৈ যাব মানে কমি গৈছে বাহিৰলৈ যোৱাটো বহুখিনি কমি গৈছে বাহিৰলৈ যোৱাটো আৰু যিটো সুধিলে মই কেঞ্চাৰৰ ফালৰ পৰা যদি কওঁ যে নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেল বুলিয়ে নহয় বেলেগ কেঞ্চাৰ হস্পিটেলতো এটা নতুন মেচিনটো আহিছে এইটো হ'ল লিনিক এচিলেৰেটৰ এইটো আজি নতুন নহয় হ'ল কেইবাবছৰো কিন্তু হয়তো ভাৰতবৰ্ষৰ বহুত কম হস্পিটেলতে আছে এই মেচিনটো এই মেচিনটো মানে কেনেকুৱা যে আগৰ যিটো মেচিন আছিলে সেইটোতকৈ বহুত উন্নত আৰু এই মেচিনটো চব জেগাত কেলেই নাই যে এইটো জাৰ্মানীৰ পৰা আহে আৰু এইটোৰ আপোনাৰ মোটামুটি খৰচ আঠ কোটিমান পৰে এইট ক্ৰ'জ চ' এই মেচিনৰ এডভানটেজটো কি এইটো চাইড এফেক্ট কম ৰেডিয়েচন দিয়াৰ সময়ত আগতে মানুহে যিটো ভয় কৰে যে মোৰ স্কিন বাৰ্ণ হ'ব মোৰ মানে হেৰিকে কষ্ট পাম চিন থাকি যাব চ' এইবোৰ বস্তু এই মেচিনটোত বহুতখিনি কম হয় মানে মাইনাছ কিন বাৰ্ণ হয় সেইটো যেতিয়া ট্ৰিটমেণ্ট শেষ হৈ যায় সেইবোৰ নিজে নিজে শিল হৈ যায় মেচিনটো লিণিয়াকটৰ আৰু ইয়াৰ লগতে আৰু কিবা বেলেগ কিবা টেকন'লজি তেনেকুৱা আহিছে নেকি আহি আছে মই যিটো ক'লো কেথলেব তাৰপিছত আমাৰ সেইটো এনজিঅ'গ্ৰাফিৰ কাৰণে এতিয়া আপুনি যিটো কেঞ্চাৰ বিশেষকৈ কৈছে কেঞ্চৰ বেমাৰটো লৈ পেলাই গতিকে এই ক্ষেত্ৰত এই নতুন নতুন টেকন'লজিবিলাক আহিছে কিন্তু বহু বহু সময়ত দেখা যায় যে বহুতো পেচেণ্টে বা বহুতো জনসাধাৰণে এই ক্ষেত্ৰত এৱেৰ নহয় বা সজাগতাটো নাই যে এনেকুৱা টেকন'লজিও আমাৰ ইয়াতে আছে বাহিৰত যাব নালাগে বহু পৰিমাণৰ ধন খৰচ হয় সেই ক্ষেত্ৰত এৱেৰনেছৰ বহু প্ৰয়োজন হয় এৱেৰনেছৰ ক্ষেত্ৰত মেডিকেল টুৰিজিমে কিবা কাম কৰি আছে নেকি কিবা মই ৰিচেণ্টলি মানে চাজেষ্ট কৰিছিলোঁ এখন মিটিঙত বা মই এখন পেপাৰটো লিখিছিলোঁ যে যেনেকৈ বাহিৰা দেশবোৰত ডেভেলপ কাণ্ট্ৰিজবোৰত ৰাছিয়াই হওক আমেৰিকাই হওক বা ইংলেণ্ডেই হওক তাহাঁতৰ এটা ছিষ্টেমতে মানে মানে মেণ্ডেটাৰী ইঞ্চোৰেঞ্চ মানে প্ৰত্যেকজন মানুহৰ ইঞ্চুৰেঞ্চ থাকিব লাগে সেই ইঞ্চুৰেঞ্চটো গোটেইখিনি বস্তু যেনে যোনবোৰ আমাৰ ক্ৰনিক বেমাৰ হয় ধৰক কিডনী বেমাৰ হ'ল কেঞ্চাৰ হ'ল বা হাৰ্টৰ বেমাৰ হ'ল চ' এইবোৰ বস্তু সেই ইঞ্চুৰেঞ্চখনে কভাৰ কৰে ত' সেই ইঞ্চুৰেঞ্চখনৰ আণ্ডাৰত তেওঁলোকৰ এভৰি ইয়াৰ মানে প্ৰত্যেক বছৰে এটা মেণ্ডেটৰী হেল্থ চেকআপ হয় চ' সেই চিষ্টেমটো যদি আমাৰ ইয়াতে আনিব পাৰি আৰু আমি যদি মানে সেই মেণ্ডেটৰী কৰি দিওঁ সেই হেল্থ চেকআপটো বুলি যদি আমি মেণ্ডেটৰী কৰি দিওঁ তেতিয়া কি হ'ব এইবোৰ বেমাৰ মানে কেঞ্চাৰ হওক বা কিছুমান আৰু বহু আৰু বেলেগ বেলেগ বেমাৰ আমি ধৰক ইনিচিয়েল ষ্টেজত কাৰোবাৰ যদি আছেও আমি ইনিচিয়েল ষ্টেজত গম পাব পাৰোঁ আৰু এন জি অ' বা কোনোবা এন জি অ' বা তেনেকুৱা ধৰণৰ সমাজ সেৱী যিবিলাক সংস্থা হয় সেইবিলাকৰ ক্ষেত্ৰত কিবা টায়া বা তেনেকুৱা ধৰণৰ কথা বতৰা হয় নেকি আপোনালোকৰ বহুতো এন জি অ' আছে বহুতো সমাজসেৱী দল আছে কিন্তু কথাটো হৈছে যে মই এটাই কথা ক'ম যে তেওঁলোকৰ পৰা আমি কেনেকুৱা হেল্প লাগে

পিছত মাধুৰিমাৰ সেই সংখ্যলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি অনুষ্ঠানটিত আমাৰ সৈতে আছে নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলৰ ডিজিজ কণ্ট্ৰল এণ্ড প্ৰিভেনশ্যন বিভাগৰ ইঞ্চাৰ্জ ইঞ্চাৰ্জ ডক্টৰ গীতাৰ্ধ মেধি আহক তাৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ আমি এৱেৰনেছৰ কথা পাতি আছিলোঁ এন জি বিলাকে এন জি অ'বিলাকে কিদৰে আপোনালোকৰ সৈতে সহযোগৰ হাত বঢ়া আগবঢ়াইছে সেই বিষয়ে কথা পাতি আছিলোঁ এন জি অ'জবোৰে বেলেগ বেলেগ কেম্প অৰ্গেনাইজ কৰি আছে বেলেগ বেলেগ জেগাত মানে যেনেকৈ এতিয়া মানে সিহঁতক যিবোৰ চাহ বাগানৰ অঞ্চলবোৰ সেইবোৰতো মানে কেম্প অৰ্গেনাইজ কৰাৰ কথা কৈছে যাতে যোনবোৰ মানে আমাৰ ধৰক সামান্য মানুহবোৰ মানে জেনেৰেল মানুহবোৰ তেওঁলোকে যাতে সজাগতাটো জানে যে কিবোৰ মানে ছাইন চিমটমছ হ'লে কেঞ্চাৰৰ লক্ষণ হ'ব পাৰে আৰু কেনেকৈ বেমাৰটোৰ পৰা বাচি থাকিব পাৰে সেইবোৰ কথা যাতে তেওঁলোকে গম পায় কিন্তু সাধাৰণতে দেখা গৈছে যেতিয়া হেল্থ কেম্প আমি পাতোঁ এৱাৰনেছ বুলি সজাগতা শিবিৰ বুলি পাতোঁ তেতিয়া পেচেণ্ট বেছি নহয় তেতিয়া মানুহ বেছি নহয় যদি আমি এতিয়া ফ্ৰী হেল্থ চেকআপ কেম্প দিওঁ তেতিয়া মানুহ হয় কিন্তু আৰু যদি ফ্ৰী মেডিচিন দিওঁ তেতিয়াহে মানুহ বেছি হয় ত' মানুহবোৰে মানে বেমাৰৰ বিষয়ে জানিবলৈ নাহে মানুহবোৰে মানে লাগে যে ফ্ৰী মেডিচিন কিন্তু বেমাৰ নজনাকৈ মেডিচিন খোৱাটোও উচিত কথা নহয় চ' সেইকাৰণে তেওঁলোকক মানে মানুহবোৰ আগবাঢ়ি আহিব লাগিব আগ্ৰহ দেখুৱাব লাগিব যে তেওঁলোকে জানিবলৈ বিচাৰিছে আৰু আমি তেনেকৈ তেওঁলোকক কনভিনচ কৰিব লাগিব কিন্তু আমি সেই লেভেলটোলৈ কনভিনচ কৰিব পৰা নাই তেওঁলোকক যে মানে বেমাৰটোৰ বিষয়ে জানিবলৈ বা আৰু সজাগ হ'বলৈ মানুহে মানে হেল্থ কেম্পটো গুৰুত্ব দি আছে যে ফ্ৰী মেডিচিন বিলোৱাত আৰু সেইটোৱে মানে আমাৰ হেৰি হৈ আছে ভুল হৈ আছে কাৰণ ফ্ৰী মেডিচিন বিলাই পেলাই আমি মানুহক কেঞ্চাৰৰ মানে প্ৰতি সজাগ কৰিব পৰা নাই

ভাল এটা ছাৰ্ভিচ অফাৰ কৰিম এটা ভাল ট্ৰিটমেণ্ট অফাৰ কৰিম ডেফিনেটলি বাহিৰৰ পইচা আমাৰ ৰাজ্যলৈ আহিব আমাৰ ষ্টেটলৈ আহিব চ' সেইখিনি পইচা আমি আমাৰ লোকেল মানুহবোৰৰ কাৰণে আমি সেইখিনি পইচা আমাৰ হেল্থ কেয়াৰ ছিষ্টেমটো ভাল কৰিবলৈ সেইখিনি পইচা আমি ইউটিলাইজ কৰিব পাৰিম চ' মই সেইটোৱে আশা কৰোঁ যে মানে যদি আহে মানুহবোৰ তেওঁলোকো চেটিছফাইড হ'ব এতিয়া তেওঁলোকে তেওঁলোকে বিচৰা মতে কম খৰচত তেওঁলোকৰ ট্ৰিটমেণ্টটো হ'ব আৰু সেই পইচাটো আমাৰ নিজৰ মানুহবোৰৰ ওপৰত খৰচ হ'ব ত' তাতকৈ বেছি আৰু কি লাগে যদি মই হেৰি ফালৰ পৰা ভাবোঁ আৰু চবৰে যদি কমন হেৰিটো ভাবোঁ আৰু তাৰ উপৰিও মই এইটোও ভাবোঁ যে যেতিয়া বাহিৰা ৰোগীবোৰ আহিব নট অনলি মেডিকেল টুৰিজিম আমাৰ ষ্টেটৰ টুৰিজিমটো আগবাঢ়িব আমাৰ লাইফ ষ্টাইল আমাৰ কালচাৰ আমাৰ ট্ৰেডিশ্যন আমাৰ ফুড হেবিট এই বস্তুটোও মানে বিশ্ববিখ্যাত হৈ পৰিব মানুহবোৰ যেতিয়া বাহিৰলৈ আহিব আমাৰ এই গোটেই হেৰিবোৰ দেখিব দেখাৰ পিছত ডেফিনেটলি তেওঁলোকে গৈ পেলাই এইটো অট'মেটিকেলি এটা প্ৰম'চন হ'ব নট অনলি মেডিকেল টুৰিজিম আমাৰ অসমৰ টুৰিজিম নিশ্চয় আৰু যিটো আপুনি টুৰিজিমৰ কথা ক'লে টুৰিজিম এটা বেলেগ এটা ছেক্টৰ মানে ষ্টাডি মেটেৰিয়েল হিচাপে বা পঢ়িবলগীয়া বিষয় হিচাপে এইটো যদি লোৱা হয় মেডিকেল টুৰিজিমটো তেনেহ'লে নিশ্চয়ো ইয়াত কৰ্ম সংস্থাপনৰো সুবিধা থাকিব গতিকে ষ্টাডি মেটেৰিয়েল হিচাপে আপুনি কি ক'বলৈ বিচাৰে মেডিকেল টুৰিজিমৰ স্পেচিয়েল কোৰ্চ আছে কিছুমান ইনষ্টিটিউট আছে ধৰক গুৱাহাটীত নাই কিন্তু আমি চেষ্টা কৰি আছোঁ যাতে এইটো গুৱাহাটীটো আমি মানে আৰম্ভ কৰিব পাৰোঁ কিন্তু দেলহি মুম্বাই বা চেন্নাইৰ দৰে চহৰবোৰত চিটিজবোৰত এই ক'ৰ্চটো আছে যেনে দেলহিৰ এখন আছে এপ'লো হস্পিটেলত তেওঁলোকে এই ক'ৰ্চটো প্ৰভাইড কৰে মেডিকেল টুৰিজিমৰ ডিপ্ল'মাও আছে ডিগ্ৰীও আছে ইন মেডিকেল টুৰিজিম কিন্তু এইবোৰ বিষয়টোৰ বিষয়ে আমাৰ অসমত সাধাৰণতে মানুহবোৰ সজাগ হোৱা নাই যে এনেকুৱা কিবা এটা ক'ৰ্চ আছে এনেকুৱা কিবা এটা ছাবজেক্ট আছে কিন্তু মই ভাবোঁ যে যেনেকুৱা এটা সময়ত আমি ভা মানে ভাবিছিলোঁ যে কেতিয়াও ভবা নাছিলোঁ যে ইনফৰ্মেশ্যন টেকন'লজি মানে মানে ইণ্ডিয়াৰ ওৱান অফ দি লিডিং বিজনেছ হ'ব কিন্তু আজি ওৱান অফ দ্য লিডিং বিজনেছ ইণ্ডিয়াৰ ইনফৰমেশ্যন টেকন'লজি ঠিক তেনেকুৱাই মেডিকেল টুৰিজিমটো এটা সময়ত ইণ্ডিয়াৰ বুলিয়ে নহয় আমাৰ অসমৰো ওৱান অৱ দি লিডিং বিজনেছ হৈ পৰিব নিশ্চয় আৰু আমি বহুতো কথা আপোনাৰ পৰা জানিলোঁ আপুনি অনুষ্ঠানটিলৈ আহিলে আপোনাৰ বহুমূল্য সময় আমাক দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আজিলৈ আপোনাৰ ওচৰৰ পৰা এইখিনিতে বিদায় ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হ'ল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লোৱাৰ কাইলৈ এই একেটা সময়তে একেটা চেনেলতে আপোনাক মই ৰেখাই লগ পাম আজিলৈ এইখিনিতে এৰিছো ধন্যবাদ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিঅ'ৰ আগৰবত্তি